আৰু মানুহবিলাকক বিভিন্ন শাড়ী আৰু কিবা কিবি বিলাব গৈছিল সেইবিলাকো আনকি মানুহবিলাকে গ্ৰহণ কৰা নাই আৰু গ্ৰহণ নকৰি বিজেপি নেতাসকলৰ পদূলি মুখত পেলাই থৈ আহিছে ওঠৰ কোটি নে বিশ কোটিকৈ প্ৰতিদিনে বিজেপি দলে যোৱা দুই তিনি মাহ ধৰি তাত খৰচ কৰি আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 56 ইঞ্চি বুকু কথা কোৱাৰ পিছত কৈছিল মোক 91 বাৰ কংগ্ৰেছে গালি পাৰিছিল কিন্তু তেখেতে কংগ্ৰেছৰ নেতাসকলক কিমান গালি পাৰি থাকে সেই কথাটো তেখেতে উল্লেখ কৰা নাছিল কৰ্ণাটকৰ সাধাৰণ ৰাইজক মই ধন্যবাদ জনাইছোঁ তেখেতসকলে এটা সাম্প্ৰদায়িকতাবাদৰ শোষণ কৰা দলৰ পৰা নিজকে মুক্ত কৰিবলৈ আজি গণতন্ত্ৰ আৰু সমাজবাদ ধৰ্ম নিৰপেক্ষতাত বিশ্বাসী কংগ্ৰেছ দলক যোগদান কৰি জয় কৰাৰ বাবে কাৰণ আপোনালোকে নিজে জানিব কৰ্ণাটকত যোৱা সময়ছোৱাত প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী সকলোৱে কেনেকৈ সাম্প্ৰদায়িক এটা বিষবাস্প বিয়পাবলৈ যত্ন কৰিছিল কৈছিল কংগ্ৰেছ দল আহিলে তাত সাম্প্ৰদায়িক সংঘৰ্ষ হ'ব কংগ্ৰেছ দলে ভগৱান হনুমানক অপমান কৰিছে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজে কিমানবাৰ গৈছিল তাত তেওঁ 40 কিলোমিটাৰকৈ এটা দিনত যাত্ৰা কৰিছিল পদযাত্ৰা বা যিটো যাত্ৰা কৰে তেওঁলোকৰ আৰু বিভিন্ন ধৰণৰ তেওঁলোকে সাম্প্ৰদায়িক কথা বাৰ্তাখিনি কৈছিল কিন্তু সাম্প্ৰদায়িক কথা বাৰ্তাবিলাক লাহে লাহে মানুহে বুজি পাইছে যে এইবিলাক আমাৰ সমাজখন দুৰ্বল কৰিবলৈ আৰু দেশখনক প্ৰগতিৰ পথৰ পৰা আঁতৰাবলৈ বিজেপিৰ কূটকৌশল তেওঁলোকৰ মূল সমস্যাবিলাক হৈছে যে তাতে উন্নয়ন হ'ব লাগে আমাৰ আনএমপ্লয়মেণ্ট চল্ভ হ'ব লাগে মূল্য বৃদ্ধিৰ ৰোধ হ'ব লাগে সাধাৰণ জনতাই এইবিলাকে বিচাৰে ধৰ্মৰ উন্মাদনাৰ পৰা মুক্ত হ'ব বিচাৰে আৰু সেই গতিকে আমাৰ নেতাসকলে যেনেধৰণে পৰিকল্পনা কৰিছিল খাৰ্গে ডাঙৰীয়া আমাৰ সভাপতি ছোনিয়া গান্ধী ডাঙৰীয়ানী ৰাহুল গান্ধী আৰু কৰ্ণাটক প্ৰদেশৰ সকলো কংগ্ৰেছ নেতা কৰ্মীক মই ৰাইজৰ ওচৰলৈ প্ৰকৃত দেশৰ উন্নয়নৰ বাবে কি কৰিব লাগে সেই বাৰ্তাটো পহুচাই দিবলৈ সক্ষম হোৱাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু কৰ্ণাটকৰ ৰাইজক পুনৰ ধন্যবাদ জনাইছোঁ কাৰণ ভাৰতজোৰ যাত্ৰাটোৰ যোগেদি ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিল মই এইটো কংগ্ৰেছৰ কাৰণে কৰা নাই তেখেতৰ কথাখিনি অতি লক্ষণীয় আমি কিছু আক্ষেপ প্ৰকাশ কৰিছিলোঁ যে কিয় তেখেতে এনেকৈ কৈছে আমি সকলোৱে তাত যোগদান কৰিছোঁ তেখেতে কৈছিল মই দেশৰ বাবে কৰিছোঁ দেশৰ জনগণৰ বাবে আৰু দেশৰ জনগণে নিজেই আজি কংগ্ৰেছটোৱে দেশৰ বাবে এটা ভাল দল বুলি আমাক সমৰ্থন জনাইছে সেইটোৱে ডাঙৰ কথা ৰাহুল গান্ধী ডাঙৰীয়াৰ আটাইতকৈ বেছি কষ্ট কৰিছে যোৱা সময়ছোৱাত তেখেতে আৰু বিভিন্ন ধৰণৰ কূটকৌশল আছিল আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতিজনকো ৰাজনীতিৰ বলি কৰি কৰ্ণাটকৰ নিৰ্বাচনৰ পূৰ্বে অসম আৰক্ষীয়ে অপদস্থ কৰিব বিচাৰিছিল সেই সংক্ৰান্তও আজি বিফল হৈছে বুলি মই ক'ব বিচাৰোঁ অতি মানে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 56 ইঞ্চি বুকু কথা কোৱাৰ পিছত কৈছিল মোক 91 বাৰ কংগ্ৰেছে গালি পাৰিছিল কিন্তু তেখেতে কংগ্ৰেছৰ নেতাসকলক কিমান গালি পাৰি থাকে সেই কথাটো তেখেতে উল্লেখ কৰা নাছিল ঠিক তেনেকৈ ব্যক্তিগত আক্ৰমণ কৰাটো উচিত নহয় ৰাজনীতিত ৰাহুল গান্ধী ডাঙৰীয়াৰ গেৰাণ্টি নাই ৰাহুল গান্ধী ডাঙৰীয়াৰ নিজৰে কোনো মানে স্থায়িত্ব নাই ইত্যাদি কৈ পেলাই আমাৰ কংগ্ৰেছৰ নেতাজনক আমাৰ মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰিছিল তাৰো যোগ্য প্ৰত্যুত্তৰ আজি ৰাইজে দি আছে মই কোৱাৰ নিচিনাকৈ তেওঁলোকে ধন জন কূটকৌশল সকলোখিনি মই কোৱাৰ নিচিনাকৈ তেওঁলোকে ধন জন কূটকৌশল সকলোখিনি কৰিছিল প্ৰতিদিনে মই কোনোবা এটা তথ্য পালোঁ ক'ৰবাত দুই তিনি মাহ ধৰি তাত খৰচ কৰি আছে আৰু মানুহবিলাকক বিভিন্ন শাড়ী আৰু কিবা কিবি বিলাব গৈছিল সেইবিলাকো আনকি মানুহবিলাকে গ্ৰহণ কৰা নাই আৰু গ্ৰহণ নকৰি বিজেপি নেতাসকলৰ পদূলি মুখত পেলাই থৈ আহিছে এনেকুৱা বাতৰি মই পাইছিলোঁ সেইটো